নমস্কাৰ বন্ধুসকল, মোৰ চেনেল অসমীয়া এলাৰলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। বন্ধুসকল, যোৱা 10 তাৰিখৰ পৰা মই এখন বিহু কম্পিটিশ্যন পতা গৈছিলে অনলাইন। তো তাৰ ভিতৰত বহুখিনি আহিছিলে তেওঁলোকৰ বিহু কম্পিটিশ্যনৰ কাৰণে, কিন্তু কিছু কিছু ক্ষেত্ৰত তেওঁলোকৰ কম্পিটিশ্যনৰ পৰা তেওঁলোকক ভাগ ল'ব দিয়া নহ'ল, কাৰণ নিয়ম নীতি কিছুমান তেওঁলোকে মনা নাছিলে। তো যিয়ে নহওক, আজি সেই সময় আহি গ'ল যি সময়ত নেকি আমি ৰিজাল্ট দিয়া ঘোষণা ৰিজাল্ট ঘোষণা কৰাৰ। তো বন্ধুসকল, আমি প্ৰথমটো পুৰস্কাৰ বিহু নাচৰ প্ৰথমটো পুৰস্কাৰ দিব বিচাৰিছোঁ কে বি কাৰ্জি। তেওঁ গুৱাহাটীৰ ৰুক্মিণী গাঁৱৰ হয়। তেওঁ প্ৰথম স্থান লাভ কৰিছে বিহু নাচৰ। বিহু নামত পালে ময়ূৰী ভদ্ৰৰাজ, বিতুপন বৰা, বিতুপন বৰা শিৱসাগৰ, ময়ূৰী যোৰহাটৰ হয়। তাৰপিছত যিহেতু বাঁহীৰ ক্ষেত্ৰত এজনেই আহিছিল, তো তেখেতক উদগনিমূলক হিচাপে দিয়া গৈছে বেদান্ত নেওগ। তো সকলো প্ৰতিযোগীলৈকে মোৰ আন্তৰিক শুভেচ্ছা থাকিল। আৰু আপোনালোকৰ যিখিনি পুৰস্কাৰসমূহ অনলাইন যোগে আপোনালোকৰ ডাকঘৰত যোগেদি আপোনালোকৰ ঘৰলৈ যাব। তো বন্ধুসকল, আপোনালোকে চেনেলটো কেনেকুৱা পালে জনাব, ভিডিঅ'খিনি কেনেকুৱা পালে জনাব, আৰু আগলৈও যাতে মই এনেধৰণৰ ভিডিঅ' বনাব পাৰোঁ, প্ৰতিযোগিতা পাতিব পাৰোঁ, আপোনালোকৰ সহায় বিচাৰিছোঁ। আপোনালোকে মোৰ চেনেলত যোনে যোনে নতুন হয় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু লগতে বন্ধুসকলৰ লগত শ্বেয়াৰ কৰি দিব, যাতে মই আগলৈও যেনেকুৱা ধৰণৰ বন্ধুসকল আজিলৈ ইমানেই। ধন্যবাদ। জয় আই অসম।